কংস বসুদেৱ কালকেতু অঘাসুৰ বকাসুৰ সকলো মহিলা ৰাস পূৰ্ণিমাৰ দিনা শ্ৰী শ্ৰী কৃষ্ণ ৰাস মহোৎসৱত কংসালয়ত অভিনয় কৰিলে মহিলাই কংসৰ পৰা আৰম্ভ কৰি বসুদেৱ কালকেতু অঘাসুৰ বকাসুৰ ধেনুকাসুৰ পলম্বাসুৰ শংখচুৰ আদি চৰিত্ৰত কেৱল মহিলাই সুন্দৰ অভিনয় কৰি প্ৰেক্ষাগৃহত উপস্থিত সকলো দৰ্শকক মোহিত কৰি ৰাখিলে। কেৱল ঘৰুৱা কাম আৰু পাকঘৰতেই ব্যস্ত থাকিব লগা এইসকল মহিলা পুৰুষতকৈ যে কোনো গুণে কম নহয় পুনৰ এবাৰ প্ৰমাণ কৰি দেখুৱালে। ৰাইজক মই প্ৰথমতে তেওঁলোকক আকৌ পুনৰবাৰ কৃতজ্ঞতা জনাম যে আমাক ইমানখিনি সুবিধা দিয়াৰ কাৰণে। আকৌ এবাৰ মই মমতা বাইদেউ আচলতে হীৰাবা বুলি আমি কওঁ তেওঁক, তেওঁ আমাক প্ৰত্যেকগৰাকী মহিলাকে ভিতৰৰ পৰা উলিয়াই আনি এখন মঞ্চ দি আমাক এইখন সুবিধা দিয়াৰ কাৰণে তেওঁলৈ মোৰ ফালৰ পৰা পুনৰ ধন্যবাদ। সঁচা কথা মহাৰাজ, এনে কাৰ্য অতি অশোভন। নাৰী হত্যা ভগ্নী হত্যাৰ কলংকৰ কালিম সানিলে ক্ষত্ৰিয়ৰ কলংকত থাকিব জগত। সদায় কৰিব বঞ্জনা বীৰ সমাজে নলব তোমাৰ নাম সেনাতে আৰু নালাগে। এইখন বোকাখাত মহকুমাৰ বৃহত্তৰ কুৰুৱাবাহী অঞ্চলৰ খটিয়াখলী আঞ্চলিক শিল্পী সমাজ নাট্য মন্দিৰৰ শ্ৰী শ্ৰী কৃষ্ণ ৰাস মহোৎসৱ। দুদিনীয়াকৈ অনুষ্ঠিত হোৱা 48 সংখ্যক শ্ৰী শ্ৰী কৃষ্ণৰ ৰাস মহোৎসৱৰ দ্বিতীয় দিনা প্ৰথমবাৰৰ বাবে কংসালয়ত অভিনয় কৰিলে মহিলাই। ঘৰুৱা কামৰ লগতে পাকঘৰৰ কাম সামৰি এইদৰে ৰাসত কংসালয়ত অভিনয় কৰি খুবেই সুখী বুলি মন্তব্য কৰিলে কংস বসুদেৱ কালকেতু আদি চৰিত্ৰত অভিনয় কৰা মহিলাসকলে। বৰ্তমান সময়ত পুৰুষৰ সমানেই সম অধিকাৰ লাভ কৰা মহিলাসকলে যে কৰিব নোৱাৰা কাম একো নাই পুনৰ এবাৰ প্ৰমাণ কৰি দেখুৱালে। বহুত ভাল লাগিলে। আমি যিহেতু আগতে মহিলাই নাটক কৰিছোঁ, ৰাস কৰা নাছিলোঁ, আঞ্চলিক শিল্পী সমাজৰ আমাৰ ইয়াৰ প্ৰথম পদক্ষেপ। আমি মহিলাসকলে পাকঘৰৰ পৰা ওলাই আহি যে এনেকৈ ৰাসত আচলতে কংসৰ ভাৱ, বসুদেৱ, দৈৱকী, কালকেতু সকলোৱে নিজ নিজ মানে অভিনয় পাৰদৰ্শিতা দেখুৱাব পাৰিলে সেইটো আমাৰ বহুত ভাল লাগিছে। মানে আমি নিজে বহুত সুখী অনুভৱ কৰিছোঁ। আমি আজি মথুৰাবাসীয়ে হাৰে হাৰে মৰ্মে মৰ্মে উপলব্ধি কৰক কংসৰ শক্তি, কংসৰ ক্ষমতা, কংসৰ পৰাক্ৰম। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ বোকাখাট।